পহিলা বহাগ এটা নতুন বছৰৰ এটা নতুন দিনৰ আৰম্ভণি হ'ব। এই নতুন বছৰৰ প্ৰথম দিনটোৰ আৰম্ভণি আপুনি কেনেকৈ কৰিব, ভগৱানক আপুনি কেনেকৈ প্ৰাৰ্থনা কৰিলে আপোনাৰ মনোকামনা পূৰ্ণ হ'ব, সকলো সামৰি প্ৰস্তুত কৰা হৈছে এই ভিডিঅ'টো। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ, এন অলৱেজ বি পজিটিভ। নতুন বছৰৰ প্ৰথমটো দিনৰ আৰম্ভণি দেওবাৰেৰে হ'ব। দেওবাৰ হৈছে ভগৱান সূৰ্যৰ নামত সমৰ্পিত এটা দিন, সেইবাবে অসমীয়া নতুন বছৰৰ প্ৰথমটো পুৱাত আপুনি যেতিয়া স্নান কৰিব, স্নান কৰিয়েই সূৰ্যদেৱক জল অৰ্পণ কৰিবলৈ নাপাহৰিব। দেওবাৰৰ দিনা সূৰ্যক জল অৰ্পণ কৰাটো খুবেই ভাল বুলি কোৱা হয়। আৰু তাতে নতুন বছৰৰ প্ৰথম দিন সেইদিনা সূৰ্যদেৱক জল অৰ্পণ কৰিবলৈ এটা তামৰ ঘটিত জল লৈ অৰ্পণ কৰিব, মুখেৰে উচ্চাৰণ কৰিব, ঔম শ্ৰিয়ায়ে নমঃ, ঔম ভাস্কৰায়ে নমঃ। তাৰপিছত নিত্য পূজা কৰা স্থান বা মন্দিৰ, নামঘৰ য'তেই সুবিধা হয় তাতেই প্ৰাৰ্থনা কৰিব ভগৱানক। যেতিয়াই যেতিয়াই মানুহৰ সন্মুখলৈ বিপদাপন্ন পৰিস্থিতি আহে তেতিয়াই মানুহে ভগৱানক প্ৰাৰ্থনা কৰে, ঈশ্বৰৰ সন্মুখত কাকুতি কৰে যাতে সেই সংকটপূৰ্ণ পৰিস্থিতিৰ পৰা তেওঁ উদ্ধাৰ হয়। কিন্তু এই প্ৰাৰ্থনাৰ বাস্তৱিক ৰূপ কি, কেতিয়াবা এই কথা আপুনি ভাবি চাইছেনে? প্ৰাৰ্থনাৰ অৰ্থ হ'ল নিজৰ সকলো আশংকা, সকলো চিন্তা, সকলো সংকল্প বিকল্প, নিজৰ সকলো পৰিকল্পনা ঈশ্বৰৰ চৰণত ৰাখি দিয়ক। অৰ্থাৎ নিজৰ কৰ্মৰ ফল কি হ'ব সেই চিন্তা নকৰি ধৰ্মৰ অনুৰূপ কৰ্ম কৰক। ভগৱানৰ আঁচনিকে নিজৰ নিয়তি বুলি মানি লওক, কিন্তু ঈশ্বৰৰ পৰিকল্পনা বুজাটো কি সম্ভৱ নে? আমাৰ কৰ্মৰ পৰিণামৰ ৰূপততো সদায় ঈশ্বৰৰ পৰিকল্পনাখিনিয়েই প্ৰকট হয়। কিন্তু কোনোবাই যদি কৰ্মই ত্যাগ কৰি দিয়ে সেয়াই প্ৰাৰ্থনা নেকি? বাস্তৱত কৰ্মই হৈছে জীৱন, আৰু ফলৰ প্ৰতি মোহ নৰখাটোৱেই হৈছে প্ৰকৃত প্ৰাৰ্থনা। যি প্ৰাৰ্থনা কৰ্মত বাধা হৈ পৰে, মনুষ্যক কৰ্মকেই কৰিবলৈ নিদিয়ে, সেয়া প্ৰাৰ্থনা নে পৰাজয় নিজেই ভাবি চাবচোন। ঈশ্বৰক আপুনি কেনেকৈ প্ৰাৰ্থনা কৰিব, আপোনাৰ প্ৰাৰ্থনাত কি থাকিব? ভগৱানৰ সন্মুখলৈ গৈ ধূপ চাকি জ্বলাই ভগৱানক কওক, হে দয়াময়, হে যদুমণি, তোমাৰ চৰণত আমাক ঠাই দিয়া। মোৰ বিশ্বাস তুমি পৰম পিতা পৰমেশ্বৰ, মোক স্বীকাৰ কৰা প্ৰভু, মোক আত্মবিশ্বাসেৰে আগুৱাই যাবলৈ আশীৰ্বাদ দিয়া প্ৰভু, মোক শক্তি দিয়া, বুদ্ধি দিয়া, বল দিয়া, সৎ পথেৰে যাতে হৃদয়ত তোমাৰ প্ৰেম লৈ এই নতুন বছৰটোত মই আগুৱাই যাব পাৰোঁ, তাৰ বাবে তুমি মোক আশীৰ্বাদ দিয়া দয়াময়। মোৰ মনৰ পৰা নেতিবাচক চিন্তা দূৰ কৰি তোমাৰ ভক্তিৰে ভৰাই তোলা যদুমণি, মই তোমাৰ বাবে অপেক্ষা কৰিছোঁ প্ৰভু। তোমাৰ কৃপা দয়া কৰুণাৰ পৰা যাতে মোক কোনোদিন বঞ্চিত নকৰা প্ৰভু। যদি তোমাক কেতিয়াবা প্ৰাৰ্থনা কৰোঁতে কিবা ভুল কৰিছোঁ, তুমি যদি ৰুষ্টও হৈছা, নিজ গুণে সন্তুষ্ট হৈ নিজ সন্তানৰ দৰে আমাৰ এই সৰ্ব অপৰাধ ক্ষমা কৰি তোমাৰ চৰণ যুগলত আমাক ঠাই দিয়া প্ৰভু। মোৰ পৰিয়াল, মোৰ ঘৰখনৰ ওপৰত যাতে সদায় তোমাৰ আশীৰ্বাদ থাকে, সদায় যাতে তুমি আমাৰ গৃহত বসতি কৰা, ঠাই লোৱা, তাৰ বাবে তুমি কৃপা কৰা কৰুণা মই। তোমাৰ মহিমাই মোৰ জীৱনৰ সকলো অৱৰুদ্ধ দুৱাৰ খুলি দিছে, সেইবাবেই তোমাক শতকোটি ধন্যবাদ প্ৰভু। তুমি যি দিছা আমি তাতেই সন্তুষ্ট, কেৱল মাত্ৰ তুমি সৎপথেৰে আমাক আগুৱাই নিয়া, তোমাৰ ভক্তিৰ পৰা যাতে কোনোদিন বঞ্চিত নহওঁ, তাৰ বাবে তুমি মোক বৰ দিয়া প্ৰভু। এই পৃথিৱীৰ যাতে কোনো পশু পক্ষী, জীৱ জন্তু কোনোৱেও অনাহাৰে যাতে থাকিব নালাগে, তাৰ বাবে তুমি কৰুণা কৰা, সকলোকে থাকিবলৈ এডোখৰ ঘৰ দিয়া দয়াময়। আমি একো নাজানো, আমি শতকোটি অপৰাধী, তুমিয়েই আমাৰ মা, তুমিয়েই আমাৰ দেউতা, তোমাৰ অভয় চৰণত আমাক ঠাই দি নিজ গুণে নিজে তুষ্ট হৈ এই নতুন বছৰটোত আমাক আগুৱাই লৈ যোৱা। বিপদ বিঘিনি আমাৰ জীৱনলৈ আহিব পাৰে, বিধাতাই আমাৰ জীৱনত সংকটপূৰ্ণ পৰিস্থিতি পঠিয়াই দিব পাৰে, কিন্তু প্ৰতিটো সংকটপূৰ্ণ পৰিস্থিতি, বিপদাপন্ন পৰিস্থিতিত তুমি যাতে আমাৰ সাৰথি হোৱা, তোমাৰ সাৰথি অবিহনে আমাৰ এই জীৱন সম্ভৱ নহয়। তুমি তোমাৰ চৰণত আমাক ঠাই দি আমাক আগুৱাই লৈ যোৱা, আগুৱাই লৈ যোৱা, আৰু তোমাৰ
সদায় চৰণ যুগলত আমাক ঠাই দিয়া। হে দয়াময়, সৰ্ব অপৰাধ মৰিখন কৰি নিজ গুণে নিজে তুষ্ট হৈ তোমাৰ অভয় চৰণত আমাক ঠাই দিয়া। ঔম নমো ভগৱতে বাসুদেৱায়, ঔম নমো ভগৱতে বাসুদেৱায়, ঔম নমো ভগৱতে বাসুদেৱায়। নমো নাৰায়ণ, নমো নাৰায়ণ, নমো নাৰায়ণ। এই নতুন বহাগে আপোনাৰ জীৱনলৈও সুখ শান্তি সমৃদ্ধি কঢ়িয়াই আনক। আমি বি পজিটিভ পৰিয়ালৰ পৰা তাকেই কামনা কৰিছোঁ। ভিডিঅ'টো যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।